নমস্কাৰ মই অৰিন্দম বুঢ়াগোহাঁই মোদী চৰকাৰৰ অহংকাৰী ৰূপ আকৌ স্পষ্ট হৈ উঠিছে বিৰোধীৰ কোনো কথাকেই গুৰুত্ব নিদিয়া বিজেপি চৰকাৰে মোদী চৰকাৰৰ ক্ষমতাৰ অহংকাৰ দেখা গৈছে সংসদৰ চলিত অধিৱেশনত বিৰোধীয়ে আশা কৰিছে যে এই অধিৱেশনত আলোচনা হওক আদানীৰ ঘোষ দিয়া প্ৰসংগ আমেৰিকাৰ আদালতত উন্মোচন হোৱা এই গুৰুতৰ অভিযোগৰ আলোচনা বিচাৰিছে বিৰোধীয়ে কিন্তু নাছুৰবান্দা চৰকাৰ বিৰোধীয়ে আলোচনা বিচাৰিলেই সদন স্থগিত ৰাখে অধ্যক্ষই মুঠৰ ওপৰত চৰকাৰ আদানে সুৰক্ষা দিয়াত ব্যস্ত 25 নৱেম্বৰৰ পৰা আৰম্ভ হৈছে উভয় সদনৰ অধিৱেশন আৰু সদন আৰম্ভ হোৱাৰ পৰা আজি অৰ্থাৎ শুকুৰবাৰৰ দিনটো হৈছে পঞ্চমটো দিন কিন্তু এই 5 দিনত মাত্ৰ আঙুলিৰ মূৰত লিখিব পৰাকৈহে চলিছে সদনৰ কাম কাজ 5 দিনত মাত্ৰ 40 মিনিটহে চলিছে সদন আৰম্ভণিৰ দিনটোতে বিৰোধীয়ে আদানী আৰু সম্বল প্ৰসংগত আলোচনা বিচাৰে কিন্তু চৰকাৰে আলোচনা নিবিচাৰে মোদী চৰকাৰে ভালকৈ উপলব্ধি কৰিছে যে এই দুই প্ৰসংগত আলোচনা অনুষ্ঠিত হলে বিপদত পৰিব কেন্দ্ৰ চৰকাৰ সেয়ে বিৰোধীয়ে বাৰে বাৰে দাবী কৰাৰ পাছতো সদন স্থগিত ৰাখি মূৰ পুলুকা দিছে চৰকাৰে 25 নৱেম্বৰত প্ৰায় 10 মিনিট সদনৰ কাম কাজ চলাৰ পাছত 27 নৱেম্বৰলৈকে সদন স্থগিত ৰাখে অধ্যক্ষই 27 নৱেম্বৰতো প্ৰায় 10 মিনিটমানহে চলে অধিৱেশন ইয়াৰ পিছত পুনৰ স্থগিত ৰখা হয় পৰৱৰ্তী দিনলৈকে 28 নৱেম্বৰতো মাত্ৰ 10 মিনিট সদন চলাৰ পাছত পুনৰ পৰৱৰ্তী দিনটোলৈকে স্থগিত ৰাখে আৰু শুকুৰবাৰৰ দিনটোতো অৰ্থাৎ আজি 10 মিনিটমান সদন চলাৰ পাছত পুনৰ স্থগিত ৰখা হয় আৰু এইবাৰ স্থগিত ৰখা হ'ল 2 ডিচেম্বৰলৈকে ইয়াৰ পাছত সদনৰ শীতকালীন অধিৱেশন শেষ হ'বলৈ থাকিব মাত্ৰ 18টা দিন আৰু এই 18টা দিনতেই চৰকাৰে উত্থাপন কৰিব লাগিব 16খনকৈ বিধেয়ক কিন্তু বিৰোধীয়ে আদানী সম্বলকে ধৰি বিভিন্ন গুৰুত্বপূৰ্ণ ইস্যুক লৈ যি যুযুধান স্থিতি গ্ৰহণ কৰিছে আৰু এই আলোচনা হ'বলৈ নিদিয়াৰ যি মৰণপণ চেষ্টা শাসকীয় পক্ষই চলাই আহিছে সেই গতিলৈ লক্ষ্য ৰাখি এই অধিৱেশন ঘণ্টাৰ হিচাপত কিমান সময়ৰ বাবে চলিব তাক লৈ সন্দিহান পৰিৱেশৰ উদয় হৈছে সাংসদ গৌৰৱ গগৈয়ে এই সন্দৰ্ভত কয় যে চৰকাৰে কোনটো বিষয় আৰু কেতিয়া উত্থাপন কৰিব বিচাৰে সেয়া স্পষ্ট কৰক যিদিনা তেওঁলোকে বিষয় আৰু তাৰিখ স্পষ্ট কৰিব আমি সদন চলাব পাৰিম কিন্তু আমি চৰকাৰত নতুন অহংকাৰ দেখিবলৈ পাইছো চৰকাৰ স্পষ্ট কৰে কি ৱে কোন সা মুদ্দা উঠানা চাহতি হে কব উঠানা চাহতি হে ক্যা চৰকাৰ নে কহা কি আদানী পে চৰ্চা হোগী য়া কব হোগী ক্যা চৰকাৰ নে কহা কি মণিপুৰ পে চৰ্চা হোগী য়া কব হোগী ক্যা চৰকাৰ নে কহা সম্বল পে চৰ্চা হোগী য়া কব হোগী ক্যা চৰকাৰ নে কহা কি চীন পে চৰ্চা হোগী য়া কব হোগী ক্যা চৰকাৰ নে কহা কি বিদেশ নীতি পে চৰ্চা হোগী য়া কব হোগী চৰকাৰ কে তৰফ সে তো কুছ ভি নহীঁ আয়ে না বিষয় উন্হোনে স্পষ্ট কিয়া হে না তারিখ উন্হোনে স্পষ্ট কিয়া জিস দিন ও বিষয় ও তারিখ স্পষ্ট কর দেঙ্গে উস দিন হম হম সদন চলা পাঁগে লেকিন সরকার আনফালে সমাজবাদী পাৰ্টীৰ সাংসদ ৰাম গোপাল যাদৱে সদন স্থগিত ৰখা সন্দৰ্ভত চৰকাৰক দোষাৰোপ কৰি কয় যে চৰকাৰে আদানী সম্বল মণিপুৰ আদি ডাঙৰ ইছ্যুৰ পৰা পলাবলৈ ধৰিছে যেতিয়া চৰকাৰে সদন চলাটো নিবিচাৰে তেতিয়া কোনে চলাব পাৰে বিৰোধীৰ যুযুধান স্থিতিত বিমূৰত পৰি ৰাজ্যসভাৰ অধ্যক্ষ জগদীপ ধনখৰে কয় যে এইটো গ্ৰহণযোগ্য নহয় আমি অতি বেয়া আদৰ্শ এটা দাঙি ধৰিছোঁ আমাৰ কাম মানুহকেন্দ্ৰিক নহয় আমি অপ্ৰাসংগিকতাৰ দিশে আগবাঢ়িছো একেই সুৰতে লোকসভাৰ অধ্যক্ষ ওম বিৰলাই কয় সন্মতি অসন্মতি গণতন্ত্ৰৰ শক্তি আশা কৰোঁ সকলো সদস্যই সদনক কাম কৰিবলৈ দিব সংসদক লৈ দেশবাসীয়ে উদ্বেগ প্ৰকাশ কৰিছে সদন সকলোৰে দেশে বিচাৰে সংসদ চলক হয় দেশে সংসদ চলাটোকে বিচাৰিছে সমান্তৰালকৈ দেশে বিচাৰিছে যে আদানী প্ৰসংগটো আলোচনা হওক সম্বলৰ বিষয়টো আলোচনা হওক বছৰ বছৰ ধৰি অশান্ত হৈ থকা মণিপুৰৰ বিষয়টো আলোচনা হওক কিন্তু চৰকাৰে বিৰোধীৰ এই দাবীৰ প্ৰতি সন্মান প্ৰদৰ্শন নকৰাকৈ অহংকাৰী মনোভাৱ লৈ আছে যাৰ বাবে অচল হৈ আছে দেশৰ উভয় সদন